নগাঁৱত ব্ৰাউন চুগাৰসহ এজনক গ্ৰেপ্তাৰ। কেঁচুখাণ্ডতে ওলাল সাপ। নগাঁৱত আছামী লকআপত সোমোৱাবলৈ লওঁতে আছামীৰ কঁকালৰ পৰা ওলাল ব্ৰাউন চুগাৰ। নগাঁৱৰ খ্ৰীষ্টানপট্টিৰ দীপু আহমেদ নামৰ যুৱকজনক শনিবাৰে নগাঁও টাউন ব্ৰাঞ্চৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল প্ৰতিবেশী এঘৰৰ পাকঘৰত অগ্নিসংযোগ কৰাৰ অপৰাধত। কিন্তু গ্ৰেপ্তাৰ কৰা এই যুৱকজনক নগাঁও সদৰ থানাৰ আৰক্ষীয়ে লকআপত সোমোৱাৰ প্ৰাক মুহূৰ্তত তালাচী চলাওঁতে ওলাল 21 গ্ৰামকৈ ব্ৰাউন চুগাৰ আৰু 20টাকৈ কণ্টেইনাৰ। ধৃত যুৱকজনে কঁকালত বান্ধি লুকুৱাই ৰাখিছিল এই ব্ৰাউন চুগাৰখিনি। ইতিমধ্যে আৰক্ষীয়ে যুৱকজনৰ পৰা এই সামগ্ৰীখিনি জব্দ কৰাৰ লগতে দুটাকৈ মোবাইল হেণ্ডছেট আৰু নগদ 460 টকাও জব্দ কৰে। নিউজ ডেস্ক ৰিপৰ্ট, গুৱাহাটী টাইমছ।